অসমৰ মানুহে সঁচাকে বিজেপিক বেয়া পাইছে আৰু বিজেপিক যিমান বেয়া পাইছে তাতকেও বেছি বেয়া পাইছে হিমন্ত বিশ্ব শৰ্মাক এই মানুহজনে অসমৰ মুখ্যমন্ত্ৰীৰ আসনখনক একেবাৰে লগু কৰি পেলালে এই মানুহটোক উফৰাবৰ কাৰণে অসমৰ মানুহ পুৰা সাজু হৈছে বিৰোধী অক্য় মঞ্চটোৱে মেজিকৰ নিচিনাকে কাম কৰিব বিৰোধী অক্য় মঞ্চই এইবাৰ বিজেপিক ধোঁৱা কোঁৱা দেখুৱাই দিব আপোনালোকে নিজে চাব হয়নে নহয় অসমীয়াত তাতকেও এটা ভাল শব্দ আছে সৰিয়হ ফুল দেখুৱা এইবাৰ বিজেপি আৰু এন ডি এ অসমত বিৰোধী অকমঞ্চৰ ওচৰত সৰিয়হ ফুল দেখি যাব আপোনালোকে নিজেই চাব কিন্তু আমি বিৰোধী দলে যিমান সোনকালে আমাৰ ঐক্য মঞ্চটো শেষ কৰিব লাগিছিলে আমাৰ চিট বিতৰণ কৰি শেষ কৰি দিব লাগিছিলে সেই চিট বিতৰণ কৰি শেষ কৰি দিয়া কামটো এতিয়ালৈকে কৰিব পৰা নাই মিত্ৰতা বৰ বেছি আগবঢ়া নাই আমি শেষবাৰৰ কাৰণে একদম ফাইনেল লিষ্টখন কংগ্ৰেছক দিছো একেবাৰে সৰু লিষ্ট এখন দেৱৰ শইকীয়া ডাঙৰীয়াই বিচাৰিছিলে আমি বাৰম্বাৰ তেওঁলোকক কৈছো যে একত্ৰিশ জানুৱাৰী তাৰিখৰ ভিতৰত আমাৰ এলায়েঞ্চটো শেষ কৰি দিব লাগে চি পি আই সাতখন আসন বিচাৰিছে হা তাৰ ভিতৰত কেইখন পায় সেইটোতো আলোচনাৰ মজিয়াত হব ঠিক তেনেকে চি পি আই এমেও বিচাৰিছে মই নাজানো ছখন নে নখন বুলি মোক কৈছিলে মনোৰঞ্জন দায়ে চি পি আই এম এলো পাঁচখন নে চাৰিখন বিচাৰিছে ছখনে বিচাৰিছো চি পি আই এল এল তাৰপিছত জাতীয় পৰিষদেও বিচাৰিছে তাৰ পাছত এ পি এইচ এল চি অক বিচাৰিছে তাৰপিছত ৰাইজৰ দলেও বিচাৰিছো এই আটাইবিলাকে আমি বিচাৰিছো কিন্তু এতিয়ালৈকে কোনেও কোৱা নাই যে আমি অকলশৰীয়াকে খেলিম চি পি আই কোৱা নাই চি পি আই খালি কৈছে যে আমি এইকেইখন বিচাৰিছো চি পি আই দলে কৈছে যে আমি সাতখন বিচাৰিছো তেওঁলোকে মোৰ সমষ্টিটোও বিচাৰিছে তেওঁলোকে নাজিৰা সমষ্টিও বিচাৰিছে বিচৰাতোতো কাৰো আপত্তি থাকিব নোৱাৰে বিচাৰিবই নহয় জানো চবেই বিচাৰিব এতিয়া আলোচনাৰ মজেদি কাৰ কেনেকুৱা গণভিত্তি আছে কোনখন সমষ্টিত সঁচাকে তেওঁলোকে জিকিব পৰা চান্স আছে সেই মানুহজনে ডেফিনেটলি আগবঢ়া নাই লিষ্ট এখন দেৱ শইকীয়া ডাঙৰীয়াই বিচাৰিছিলে আমাৰ হৈ আলোচনাৰ গোটেই কাৰ্বাৰটো চলাই থকা ৰাছেল হুছেইন আৰু ভাস্কুটি শইকীয়াই ফাইনেল আমাৰ যিখন তালিকা সেই তালিকাখন আমাৰ পৰা লৈছে আমি বাৰম্বাৰ তেওঁলোকক কৈছো যে একত্ৰিশ জানুৱাৰী তাৰিখৰ ভিতৰত আমাৰ এলায়েঞ্চটো শেষ কৰি দিব লাগে কাৰণ আপোনালোকে সকলোৱে জানে যে বিৰোধী পক্ষই নিৰ্বাচন খেলিবৰ কাৰণে প্ৰস্তুত অলপ বেছি দীঘলীয়াকে কৰিবলগীয়া হয় বিৰোধী পক্ষৰ হাতত পইচা নাথাকে বিৰোধী পক্ষৰ হাতত মানুহ বিলাক আহে তাৰ আগলৈকে পলিটিকেল হয় এই সময়ত মানুহখিনিক আমি ঐক্যবদ্ধ কৰিব পাৰো কিন্তু একেবাৰে বিজেপিৰ নিচিনা সংগঠন থকা পাৰ্টি যিবিলাক সেই পাৰ্টী বিলাকৰ লগত যুঁজ দিয়াটো কঠিন হৈ পৰিব সেইকাৰণে মই বাৰম্বাৰ কৈছো এটা বস্তু মনত ৰাখিব দেই বিৰোধী অক্য়মঞ্চটোৱে মেজিকৰ নিচিনাকে কাম কৰিব বিৰোধী অক্য়ঞ্চই এইবাৰ বিজেপিক ধোঁৱা কোৱা দেখুৱাই দিব আপোনালোকে নিজে চাব নহয় ধোঁৱা কুঁৱা দেখি যোৱা বুলি যে কয় অসমীয়াত তাতকে বিজেপি আৰু এন ডি এ অসমত বিৰোধী ঐক্যমঞ্চ সৰিয়হ ফুল দেখি অসমৰ সঁচাকে বিজেপিক বিজেপিক যিমান বেয়া পাইছে তাতকে হিমন্ত বিশ্ব শৰ্মা এই মানুহজনে অসমৰ মুখ্যমন্ত্ৰীৰ আসনখনক একেবাৰে লঘু কৰি পেলাই এই মানুহটোক উফৰাব কাৰণে অসমৰ মানুহ পুৰা সাজু হৈছে কিন্তু আমি বিৰোধী দলে যিমান সোনকালে আমাৰ ঐক্য মঞ্চটো শেষ কৰিব লাগিছিলে আমাৰ চিট বিতৰণ কৰি শেষ কৰি দিব লাগিছিলে সেই চিট বিতৰণ কৰি দিয়া কামটো এতিয়ালৈকে কৰিব পৰা নাই আমি চি পি আই দলেও আচলতে দিয়া প্ৰশ্ন নাছিলে আমাৰ দলেহে কৈ থৈছিলো যে একত্ৰিশ জানুৱাৰীলৈকে যদি আমাৰ এলায়েঞ্চটো নহয় তেতিয়াহলে আৰু আমি আসন খিনি ঘোষণা কৰি দিম যে আমি এইকেইখন এইকেইখন আন বিচাৰিছো মাত্ৰ এইকেইখন আসন বিচাৰিছো এইকেইখন আসনতো আমাক ফাইনেল কৰি দিয়া নাই আমি সেইটোহে কৈ দিম এনেকুৱা নহয় যে আমি এইকেইখনত খেলিমেই বুলি আসন ঘোষণা কৰি দিম সেইটোও কোৱা নাই আমি আচলতে বহুত দিন ধৰি লাগি আছো কংগ্ৰেছৰ লগত বিৰোধী ঐক্য মঞ্চৰ লগত তেওঁলোকক সোনকালে শেষ কৰিবলৈ কৈছো কিন্তু তেওঁলোকে শেষ কৰি দিয়া নাই আমাৰ দিগদাৰ হৈছে যেতিয়া গোটেই অসমৰ ঘূৰি নুফুৰোট্ৰেশ্যন কাৰণে আমি বিৰোধী অক মঞ্চটো সোনকালে খোৱাটো বিচাৰিছো কিন্তু কংগ্ৰেছে দেৰি কৰি আছে দেৰি সঁচাকে দেৰি কৰিছে গৌৰৱ গগৈ দেখুওৱা নাই নে অন্য কোনোবাই দেখুওৱা নাই সেইটো নাজানো কিন্তু সামগ্ৰিকভাৱে এইটো কথা সঁচা যে আমি সোনকালে বিৰোধী পক্ষই আলোচনাত বহি লৈ কথাটোৰ মীমাংসা কৰিব লাগিছিলে আমাৰ সমষ্টিৰ ক্ষেত্ৰত মাত্ৰ এটা দিনৰ কাৰণে কংগ্ৰেছ দলৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়া গৌৰৱ গগৈ দেৱবৰ শইকীয়াৰ লগত মই আৰু আমাৰ দলৰ তিনিজন যদি গৈ দুই ঘণ্টা কথা পাতো দুই ঘণ্টাৰ ভিতৰতে গোটেই তালিকা ফিনিছ হৈ আহিল সেই আলোচনাটোকে তেওঁলোকে এতিয়ালৈকে অৰ্গেনাইজ কৰা নাই আমি বাৰম্বাৰ কৈ আছো যে সেই আলোচনাটো আমাক অৰ্গেনাইজ কৰি দিয়ক আমি দুই ঘণ্টাৰ ভিতৰত শেষ কৰি দিম সেইকাৰণে মই গৌৰৱ গগৈৰ প্ৰতি আহ্বান জনাইছো যে আপুনি আঁতৰি নাথাকি কথাটো শেষ কৰি পেলালে ভাল আছিলে সোনকালে আলোচনাত বহি মূলতঃ তিনি মানুহ বহি দিলে এক ছেকেণ্ডত শেষ হৈ যায় আৰু যদি সেইটো নহয় অকল গৌৰৱ গগৈ তাত কনচেনট্ৰেশ্যন দিব পাৰো নহলে মানে একে ঠাইতে লাগিব নোৱাৰি এতিয়া গৈ গোটেই অসমত ঘূৰি ফুৰিছো মানুহেও কৈছে এই মিয়া সমষ্টিত ঘূৰি ফুৰিছে এইবিলাক কৈ আছে অথচ আমি গোটেই অসমৰ চাৰিওফালে ঘূৰি ফুৰিছো গতিকে মই আশা কৰিছো অতি সোনকালে একত্ৰিশ জুৱাৰী তাৰিখৰ ভিতৰত আমাৰ বিৰোধী লোক কমঞ্চৰ চিট বিতৰণ সমাপ্ত হওক আসন বিতৰণ শেষ হৈ যাওক আৰু আমি সঁচাকৈ এই হিন্দুত্ববাদী দুই নম্বৰী সাম্প্ৰদায়িক একেবাৰে জঘন্য ৰাজনৈতিক দল বিজেপি আৰ এছ এছ আৰু তাৰ আটাইতকৈ জঘন্যতম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এইবাৰ আমি পৰাজিত কৰিবৰ কাৰণে আগবাঢ়ি যাব লাগে